বস্তু এটা দেখাও রব আপিগেটা তাতে যাইয়ে ও ঘর মুসিম বুলি ও বটলত ও ফেনাইল ভরে লৈছিল ইটা বাততে ঠিয়াই ঠিয়াই গিলি পেলাম তাই বহুত বছরেই শুরু করিলি লকাপত সুমুয়াই যেতিয়া গরু পিতান দিম তেতিয়াহে গম পাবি অমিতাক এখেতর লগতে একলাই এৰি থৈ গৈছো ঘগ্ৰাপাৰৰ পৰাই ঘূৰি আহিলো এতিয়া এখেতক কি বুলি ক'ম কিবা এটা ক'ম আৰু তই যদি মোৰ কামটো কৰি দিব পাৰা তোক মই 8000 টকা দিম কামটো কি হা অ মণ্ডলৰ মণ্ডলৰ মূৰতটো চুলি নাই জেকেডাল আছে সেকেডাল খুৰে অ ঘাৰে মূৰা কৰি দিব পাৰিবি না এও আৰু কোনো চিনা জানা হবাক গেলি গোটাই দিনটো পৰি আছে ভিক্ষা নদ্ৰেগে পাচেল্লি গোটাই চেৰা ঘামে ধুৱে ফেলছি নাংগে দে মই পাৰিম তুমি নৰহা মোক কেবা অ খুৰী মোকতো আপোনালোকে বয়া পোৱা নাই কিয় বয়া পামে মাই নহয় মানে এতে থাকিব লগা হল জি ইয়াই কিনো কহা ধনী মানুহ কুৰ্মা গেলি বয়া পায় আমি দুইখা মানুহ ইষ্টু কুৰ্মাক দামো দৰ জ্ঞান কৰো ইতাই তুমি থাকি কে নাই পাইছ মই থাকি ভালেই পাইছো কাঁচা গন্না নাওমান ঠাণ্ডা পাইছো ইতা লেপখান লৈ বিচনাত উঠলি ও মজা লাগি যাব হা আমার তো হেনাই লেপ নাই তে রাতে কি উড়িম জ বছর সিলাই করা এনাই সুন্দর কথা আখান আছে মস্ত পাক মো কথা উড়ি পয়ে নাই আজি উড়বি দে মজা লাগে উড়ি আজিকালি ধনী ঘর চলি কি দুইখা ঘর চলি কি সকালে লেপ কম্বল উড়ি আমারও এখান কম্বল আছিল র মো কম্বলে উড়িম দপতে হব দে আগর দিনত লেপ কম্বল এগলা আকো নাছিল এনাই আমি কথা উড়ু ও মস্ত ঠান্ডা পড়লি কাঠাৰ লগত এখন কলপাৰা উৰু গোটাই মুহৰ হিং কপা ঠাণ্ডাটো গোটাই চেৰা ঘামে ধুৱে দে এটা কথাই মাই মণ্ডাল নিজি গুৱাহাটীত গৈছি কেইনা আহিব অ আহিব না নাহে কবা নৰু ও দাদাৰ লগত কাজিয়া কৰিহে গেছি ভাবি দুখে লাগে গোটাই এই ভাজক ভাজে মণ্ডলৰ সংসাৰখন ভাঙা গেল দে হৈ না মাই ভাঙি যাব বুলি কবা নরে খুড়ি তই বয়া নাপি মাই তই আর জাগা বিশ্রী নাপলি হেডমাস্টরের লগত বিয়া হবা আহি কিয়া মন্দা লোক গেলি মন খালা মরে এগলা কর কি কই আছে আপনি হাগলা মিছা কথা হসা মিছা কি নাজনু আমার আবেরি আহি মুখ কলা মই হুনছু মিছা যদি তো ভালে র আর হসা যদি গটাই মস্ত হরবনা হব ও মাই তই বদে মই পাকঘৰৰ পেৰে আহোঁ ঐ এ ভোলা লজৰ খবৰ জান নাই কি কলি ভোলা লজলৈ নতুন আলহী আহিছে ভোলা লজ ভোলাহঁতৰ ঘৰখন কটলাকুচিৰ একমাত্ৰ লজ য'ত থকা খোৱাৰ সুব্যৱস্থা আছে এইটো কথা কৈছো এই হেড চাই চোৱা ছোৱালীজনী আহিছো নাম অনিতা অনিতা নহয় মই না অ মইনা কোন হব বাৰু মোৰ কইনা ছাৰ আৰু মহন্ত দাই কি যে এখন লিলিমাই কৰি আছে নহয় কোনে বিয়া কৰাৰ কথাটো ঠেং কৰি ল'লেই হ'ল তাৰপিছত সভা কামটো কৰি পেলালেই হ'ল ছাৰে মানে ছাৰৰ লগত যে কৰ্মটো নহ'ব মই চিঞৰ কিয় বা নহ'ব ছাৰৰ পচন্দ হোৱা নাই নেকি ছাৰৰ পচন্দ হৈছে তেনেহ'লে ৰিপাৰ্কেশ্যন হ'ব বুলি ভয় কৰে কি ৰিপাৰ্কেশ্যন শিক্ষক মানুহ কিবা এটা কণ্ডিশ্যনত ছেকেণ্ড মেৰেজ কৰিবলগীয়া হ'ল ঠিক আছে এইটো তৃতীয়বাৰৰ কেছ যে অলপ বেলেগ হ'ব যে তেনেহ'লে মণ্ডল দায়ে কাৰোবাৰটো কৰি পেলালে নেকি হে তেৰিকা এইবোৰ ধেমালি কৰি কোৱা কথাও মহন্ত দাৰ তেনেকুৱা মনোভাৱ নাই আৰু কাৰ মনোভাৱ কি কেনেকৈ জানিবি কিবা এটা খামখিয়ালি নাথাকিলে অনিতাক ইয়ালৈ থাকিবলৈ পঠাই দিব কিয় অনিতাটো দেখাত ভাল ঘৰ ছোৱালীজনী লাগে আৰু মালতী ডাঙৰীয়ানী হৈছে মণ্ডল দাৰ ঘৰত কাম কৰা মানুহ কিবা এটা মতলব নাথাকিলে তাই ইয়াত কিয় থাকিবহি তাই মতলবটো যদি চাফা এটাই ঘৰে গুচি যাব লাগিছিল মহন্ত দাৰ বৌ গুৱাহাটীলৈ গৈছে সেইকাৰণে তাই আহিছে এইবাৰ ছেকেণ্ড ইনিংছ তাই খেলি দিব পাৰে দেই ক্লিন বল হৈ যাব পাৰ বুধেশ্বৰ তেদি খেলিবি এই মোৰ কথা বাদ দে নিজৰ কথা ভাব আহিবলৈ আহিছে সখীয়নী গুৱাহাটীত অনিতাৰ দুষ্টি ঘৰত সখীয়নীয়ে কিন্তু দুয়োকে এৰি গৈ ভাল কাম কৰা নাই
ফোন এটাকে কৰো। সখিয়নীটো ঘৰত নাই। এই অনিতাই বা কি ৰান্ধিছে? মাংস আনি দিছানে নাই? অ'ৰা খাবলৈ আহিবা নেকি? আহি যোৱা আহি যোৱা, ভালে মাছৰ মাংসৰ দগৰি খাম। কিয় যাম হে মই? কাবাব মে হাৰ দিবৰ অভ্যাস মোৰ নাই দেই। সখিয়নীয়ে তোমাক মুক্ত কৰি দি আঁতৰি গৈছে, এতিয়া তুমি আৰু কৈ যোৱা কিয় ৰৈ গ'লাহে? দোস্তি, এইখিনি সময় মই তোমাৰ লগত বেকাৰ লেকচাৰ মাৰি ৱেষ্ট নকৰোঁ দেই। মানে এইখিনি সময় মোৰ কাৰণে বিৰাট মূল্যৱান। গুড নাইট। লাজ পাই ফোনটো থৈ দিলে। কি অধাচাৰী মানুহ! মানুহ ইমান অধাচাৰী হ'ব নালাগে দেই। অ নমস্কাৰ দাদা। কি হলে? চকা উঠলাক দেখোন। নহয় মানে ফটকে আপোনাৰ মাতটো শুনি চক খাই আছিলো বাইদেউ। হা মোৰাই, বাইদেউ বুলবা নালগে, আপোনালোকতকে আমি বহুত সৰু হম। নহয় মানে প্ৰথম মাহা আপুনি মোৰ বয়স বহুত হ বুলি ভাবছি হয় না? বেছি বয়স নাই মোৰ। বহুত বেছি হোৱা নাই বুলি গম পাইছো। এনাই কিমান মান হ'ব পাৰে বাৰু কওকচোন? নোৱাৰিম নহয় ক'ব। কিয়নো নৰে? এটা আন্দাজ কৰি কওকচোন। নোৱাৰিম দিয়ক। কওক হে, কিবা এটা কওকচোন। মিলকে বা নিমলকে আন্দাজ কৰি কিবা এটা নকৈ কিয়া? এই ধৰক অনুমানতহে ক'লো দেই। 35 ±1 or 2। কি ক'লা? মানে 35তকৈ 2 বছৰ কমো হ'ব পাৰে বেছিও হ'ব পাৰে। অ' তাৰ মানে 33 বা 37। অনুমানহে কৈছো দেই। বদনাম ক'ত দিব দেখোন আপুনি মোক? আপুনি জোৰ কৰাৰ কাৰণেহে ক'লো। এ চাক, 35 ±কতকে 65 ±। নকলাক কিয়া? মোৰতো ক'বলৈ ইচ্ছাই নাছিল। আচলতে ছোৱালী মানুহৰ বয়সৰ কথা ক'বলৈ মই টানেই পাওঁ। বয়া পনাই দিয়কচোন মই আপোনাক। আপোনাৰ কিন্তু অনুমান একদম নাই, সেইদৰেই ক'লোঁ। চাব, 94ত যি বানপানীটো হৈছিল সেইটাই মোৰ জন্ম। 94 মানে তেওঁলোকে মই ঠিকেই ক'লোঁ দেখোন, আমাৰ 33 বছৰ বয়স। কিবা কওঁ তাকো, 94 নহয় হে, হেৰি 2004ৰ বানপানীটোত মোৰ জন্ম। 84 94 2004, 3টা বানপানী হৈছিল। এতিয়া কোনটো বানপানীত আপোনাৰ জন্ম হ'ল মই কেনেকে জানিম? সেইটো কিন্তু হয় দিয়ক, নাজনে কেনেকে জানিব। আচ্ছা আপোনাৰ বাৰু 84ৰ বানপানীটোত জন্ম হৈছিল নেকি? কি কয়, 84ৰ বানপানীত মই মাছ মাৰিছো। আপোনাৰ জন্ম কোন চনত হে? 1944 এইষাৰ কথা তোমাক মই কেনেকে ঠাট্টা কৰি ক'লোহে? হয় দোস্তি, এই মণ্ডল বোলা বস্তুটো যে বহুত চালাক মানুহ, আৰু তেনেকুৱা 100টা মণ্ডল মৰি এই মহেশ মণ্ডল, গতিকে মোক লেচন দিবলৈ নাহিবা। অঁ এটা কথা ষ্ট্ৰেট কৰি দিওঁ দেই, যদি মই অহাৰ কাৰণে তুমি বেয়া পাইছা কৈ দিয়া, গুচি যাম। তাৰমানে মই গুচি যাবা বুলি ক'লে তুমি গুচি যাবা, আৰু মই বহি থকা বুলি ক'লে তুমি বহি থাকিবা। অভিয়াছলি তোমাৰ ঘৰ ভাই। অ'কে বহা। থেংক ইউ। অ হেৰি, চাহ একাপ খাম দেই। চাহ কিয়, ভাতকে খাই যাবা। এই ভাত খাই যাব নালাগে দিয়া, একেবাৰে ভাত পানী খাই শুয়ে থাকিবা। হেৰি দিলা যে, তুমি ভবাৰ মনে তোমাৰ সখিয়নী গুৱাহাটীত আৰু মইনা ঘৰত নাই। কথা ক'বলৈ আহিছা তুমি? সঁচা কথা। ঔৰা মোৰ ৱাইফ মানে চৰি তোমাৰ সখিয়নী আজি গুৱাহাটীলৈ নগ'ল, ঘূৰি আহিল, ফাইনেলি কাইলৈহে যাব। তেওঁ নাথাকিব বুলি মইনাক মই মালতীহঁতৰ ঘৰলৈ চালান দিলোঁ। মোৰ বোধেৰে হৌৰা তোমাৰ মইনাই চাগে তাত আড্ডা জমাই আছে। ঘন বৰষুণ পিছল মাটি লাহে লাহে, ভিতৰে
কি হে ভাই জান কর পড়া তোক জি ম কষ্ট তোর লগত মোর তা কথা থাকা বলি হাজর বেলা আইভা দিছলি লিখু দে ব ব ব ব দে মই পাহাড়িয়া গেছিল কি কথা মোক এটা সহায় নকরা কে ওয়ে কি হয় এ নরু বলি নকপি কিন্তু আগতে কথাটো নক কিয় ভিতরে ভিতরে মই মস্ত দুর্বল হয়ে গেছি ওয়ে হও ডাক্তার দেখাব লাগবো তাকে তো ওয়ে মদ না খাম ভাং না খাম বিড়ি সিগারেট না খাম ভিতর খান কি হিসু কবাই নরুয়ে মস্ত দুর্বল ও হিনা মিন্টু ডাক্তার চুলি কাটলু বাপ মিন্টু ডাক্তার তোর তার চুলি দাঁড়ি কাটে ও ঘর গেছিলু যন্তে দুহন কলা ও চুলি গিটলা কাটি দেহা কাকা তেতিয়া দেহা তো দুর্বলর কথা কলু তেও কি কলা পুয়া দাঁড়ি চুলি কাটতে অলে আহ দিনটো সাহরু পাততে চলু রাতি হে ভাত খাম ও তয় তার মানে এখাজ ভাত খা বহুত বছর হল কি কারণে তো এই অকালতে বুড়া হইছা ইতা কষ্ট তো কমাম দে পুয়া ভাত খাম ঘুরা ফুরা বন্ধ করিম তয় যদি হোটেল খান দেয়া তাতেই মই সেলুন খান করিম দে সেটুয়ে মোর কথা দে কিবা কো র ইমান ফটাটকা কিবা এটা কবা নরি নহই চিন্তা করব লাগবো তয় অলপমান ব মই এক কাপ চা করে আনি দেউ র ব হাও নাওমান বৈভা কই কোক বা গেল আধা ঘন্টায় হব ইটা লাহেকে আপুনি বাইদেউ এ আপনার বন্ধুর লগত কথা পাতি আসলো রব নাওমান বৈভা কই ফেলে কমবাই হলে গেল আর দুখন দেখা দেখিয়ে নাই দোকান লে গল নাকি রবসন মাটি দিছো এ নহয় নহয় বক্সুন আপনি বক্সুন বক্সুন কথা এটা পাতি আপনার লগত এ আচ্ছা কথা তো হল কি আপনালকে মোকে নাওমান আপিটু কেন বাইদেউ বলি মাতে বয়সৰ ফালৰ পৰা চাই বাইদেউ বুলি মতা নাই সন্মানতা দিছোঁ আৰু ছাৰৰ বাইদেউ হ'লেতো আমি বাইদেউ বুলি মাতিবই লাগিব ন অ দাদা কিয়া কৰি গৈছোঁ সেইখন ফলা আৰু বন্ধ কৰক অ সেইটো নহয়তো ফাইনেল হৈ গৈছি এ তেনেহ'লে মই তোমাক নাম কাঢ়ি মাতিম তুমি বুলি ক'ম অনিতা অনিতাটো হয়েই মইনা বুলি মাতিম মইনা ভালে আছা মইনা কি খবৰ আহাচোন অকণমান কথাকে পাতোঁ ভাল লাগিব ন অ হ'ব দক তেতিয়া কিন্তু মোৰো মস্ত ভাল লাগিব আৰু ৰ'বচোন আপোনাৰ জন্মচন কি হে ৱা পটককৈ জন্মচনৰ কথা সুধিলা যে এই বৰলাক জন্মচনৰ কথা সুধিব নাপায় দে ৱ আপোনাৰ বন্ধু সুধিলো যি এতিয়া বয়াই পায় নেকি হে নাপায় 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 সি বৰ চিধা চাধা মানুহ তাৰোপৰি সি বৰলা নহয় নহয় সি বিয়া বাৰু কৰোৱা মানুহ হ ঘৈণীয়াক ক'ত থাকে শিৱসাগৰত অ বুধে দাদা জন্মচন 1944 বৌটোৰ বা কি সুধিলা যেতিয়া কৈ দিওঁ লাজ কৰিবলৈ কিটো আছে ন মোৰ জন্মচন হ'ল 1928 অ খুইদেউ খুইদেউ ঐ বাবা মোৰ গোটাই চকু লগাহান হৈছিলে তাকেই বাহিৰৰ পৰা ইমানকৈ মাতি আছো আপুনি ওলাই নোযোৱা দেখি ভিতৰলৈকে সোমাই আহিলো সৰুকৈ মাতিছা দে জোৰকৈ মাতিলে মই সাৰ পালো হৈ ৰাতি বহুত হ'ল যে জোৰকৈ মাতিবলৈ বেয়া লাগিল অ ঔষধকেইটা কুট গ'ল অ এই ঔষধকেইটা লওক 7 টকা দাম বাঢ়িল কিন্তু তই তোৰ পেৰে দিছা এ হ'ব আৰু পিছত দিব আপুনি কি দাম বাইছি এ বস্তু গেলাৰ প্ৰেচাৰৰ ঔষধৰ দামো ইমান বাইছি আমাৰ দৰে দুখীয়া মানুহ প্ৰেচাৰৰ ঔষধৰ দামৰ কোবত মাৰা যাব দুখুৱে বাবা খুইদৈ কিন্তু বেলেগ জমাই দেই সঁচা কথা ক'লো 10 দিনৰ প্ৰেচাৰৰ ঔষধ কিনি পিছত 10 দিনৰ প্ৰেচাৰৰ ঔষধ কেনকে কিনি তাকে ভাবি ভাবি প্ৰেচাৰ উঠি থাকে ঠিক কথাই কৈছে খুইদৈ আমাৰ দৰে দুখীয়া মানুহ একলা বেমাৰ হবাই নালগে বাবা তাকে আগতেতো খাটি খোৱা মানুহ এবোৰ বেমাৰ নাছিলে আজিকালি হে হল মেইনলি এই খাদ্য খানাবোৰ বেয়া বুইছে খুই দিয়ক আহো দিয়ক আপুনি শুৱক যা বাবা হে হৰি কেনকে খামে আৰু ঔষধ কৃষ্ণ কৃষ্ণ ও আই ঐ উফ হৰ দুষ্টি অ হৰা মই গৈ থাকোঁ দিয়া বহুত দেৰি বহিলোঁ হয় নেকি যোৱা বাৰু পিছে এটা কথা আহে মোৰহে কথা এটা বিশ্বাস নহ'ল কোনটো কথা বা মানে
সখিয়নি সঁচাকৈ গুৱাহাটীলৈ নগৈ ঘৰলৈ ঘূৰি আহিলে নাই? আচ্ছা আচ্ছা বুজি পালোঁ। তাৰমানে তোমাৰ এটা কথা নহয়, দুটা কথা বিশ্বাস হোৱা নাই। নহয় মানে সখিয়নি সঁচাকৈ ঘূৰি আহিছে নে নাই? ফোনটো কৰা, ফোনটো কৰি কনফাৰ্ম হৈ লোৱা। কৰিম, কৰিব লাগিব। কৰা। এওঁ কালিলৈ গুৱাহাটীলৈ যাব, ছোৱালীকেইজনী পৰীক্ষা যে। হৰা, চুতীয়া মাষ্টৰলৈ ফোন কৰিলেও গম পাবা। কি? মইনা ভোলাহঁতৰ ঘৰত আছেনে নাই? মোৰ বোধেৰে মইনাই চাগে এতিয়া চুতীয়াহঁতৰ লগত আড্ডা জমাই আছে চাগে। হৰা আহ দিয়া। জন্মচন গেলা যে আপোনালোকে জমেনি কৰি কৈ আছিল, মই আকৌ গমেই পোৱা নাছিলো। মই এটা মস্ত মূৰ্খ তো। অ ছাৰ ক, হয় হয় ৰুমতে আছো, আড্ডা মাৰি আছো, জমাই আছো, বুধে আছে, মই আছো। আৰু অনিতা, এ কিবাহে কওঁ মই না? আপুনি হেডছান নেকি? মাতক তেখেতকো। অ ছাৰ, মইনা বোলে আপোনাক কিবা কয়। মই কি কম হে, আপনিয়ে কওক। মাংস এক কেজি লৈ আহিবলৈ কওক, ৰাতি ৰুমত খানাকে পাতি দিম বাপেকে। ৰমেন কচাই তাৰ পৰা এক কিলো পাঠা মাংস লৈ আহিলে হ'ল। এই কি কোৱা কোৱা, ছাৰে হুল্লত আছে, লোৱা। হেল্ল' ছাৰ, কোন আহে কিয়া, আহক, মস্ত জমিনি হৈ আছে। কোৱা, আহোঁতে মাংস এক কেজি লৈ আহিব, খানা খাম দক। হেল্ল' হেল্ল' অ' ছাৰ, কি হ'ল, কাটি দিছি দেখোনে? তোৰ কাৰণে? মোৰ কাৰণে? অঁ, তই ইমান ডাঙৰ ডাঙৰকৈ মাংসৰ কথা কৈ আছো, ছাৰে শুনিলে, শুনি ফোনটো কাটি দিলে। লগেতো কালি গেলি এটা কাম কৰিম দিয়ক নহ'লে। কি কাম? কালি বৰেৰ পুৱাই খানা খাম বুলি আমি তিনিও তেখেতৰ ঘৰ যাই ওলাম, আৰু লগত মালতীকো লৈ যাম দিয়ক। এক মিনিট ছাৰ। হয় ছাৰ। এ ৰাম, আপুনি ফোনটো কাটি দিয়া বুলিহে ভাবিলে মই নাই দিম নেকি ছাৰ? বাৰু বাৰু বাৰু, ঠিক আছে ছাৰ, অ'কে, গুড নাইট। ছাৰ লাইনতে আছিল নেকি? ছাৰে আমাৰ সকলো কথা শুনিলে। হা, কি হ'ব তাতে? হ'ব আৰু কি, কাইলৈ ছাৰে গুৱাহাটীলৈ যাব। কোনিয়ে আপুনি? নিজৰ মানুহটো ঠিকনা বিচাৰোঁতে গোটেইখন একেবাৰে লটি খতি হ'ল। কি কাম কৰছিয়ে, গুৱাহাটীত চাকৰি কৰিব যায়। শুনকচোন, বৰলা কাই কো-পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল্ড বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ করিলে আমুল, দ্য টেস্ট অফ ইন্ডিয়া, ভিভেল সোপ, আপ সমঝোতা নেহি, এয়ারটেল প্রিপেড প্রমিস 448-ত সকলো পোৱা যাব। পতঞ্জলি বিস্কি, শুদ্ধ আহার হি স্বাস্থ্য জীবন কা আধার হে। বড় প্লাস টোটাল রিজাল্ট ময়শ্চারাইজিং লোশন, লোটাস হোয়াইট গ্লো, লাভা জেট সিরিজ, মানি ব্যাক চ্যালেঞ্জ, জুনিয়র হরলিক্স, আর খাটেহি গন বাউলি।